বিদুৰত দাদা সমগ্ৰ ধৰণীৰ মাজে নাই কোনো আমাৰ সমকক্ষ বীৰ অসীম বীৰত্বৰে বহুবাৰ আমাৰ বিৰুদ্ধাচয়ী ৰাজেন্দ্ৰ মণ্ডলী নিজ হাতে কৰিলো দমন অতি নৃশংস ভাৱে অজস্ৰ অথন্তৰ ঘটালো এই সৃষ্টিৰ বুকু কোনো বীৰে কৰিব নোৱাৰিলে পৰাস্ত আমাৰ বীৰত্বত স্তম্ভিত হয় এই সুৰাসুৰবাহী কালৰ বিগ্ৰহ সাক্ষ্য দিয়ে আমাৰ এই প্ৰতিদ্বন্দ্বী নৃপতিসকলে কথা দাদা আমার এই অসীম শক্তিক বাধা দিয়ার ক্ষমতা নাই কোনো জনারে এই জগতত আমার দুরন্ত বীরত্বই তরঙ্গর সৃষ্টি করিছে আকাশে বাতাহে পৃথিবীর জীবন হত্যা অন্ধকারত নিমজ্জিত আজি কেবল আমার বাবে ভয় যদিও বা অধীশ্বৰ মই এই কলিংগ ৰাজ্যৰ যদিও বা সন্ত্ৰাসিত মোৰ ভয়ত এই পৃথিৱীবাসী তথাপিও মন মোৰ অতিকে অশান্ত মোৰ চিৰ নমস্য ভাতৃ তুমি হঠাতে কিয় তুমি এনে ৰূপ কৰিছা ধাৰণ কৰিছো প্ৰতিজ্ঞা মই তোমাৰ সন্মুখত নুহে যদি সত্যৰ অতীত নিবাৰি তোমাৰ ব্যথা হৃদয়ৰ শান্তিময় লভিম অন্তৰ দন্তবক্ৰ নামৰ যেন অযোগ্য মই নিষ্পাপ মোৰ বীৰত্ব পৰাক্ৰম লওঁ বুলি প্ৰতিশোধ চিৰাপৰিষে গোৱাল কৃষ্ণৰ ওপৰত আশ্ৰয় লৈছো মাথো মই সুখৰ গোলাত সেই ৰাহুল কৃষ্ণৰ চিন্তাত উন্মাদনাৰ বশৱতী হৈ নকৰিব আত্মশ্লাঘা দুৰ্বৰ বিক্ৰমৰ গৰাকী তুমি আৰু এই স্বৰ্গৰ ৰজা ইন্দ্ৰতকৈও প্ৰতিপত্তিশালী তুমি আৰু দাদা সেইবাবে
তোমাৰ আদেশতে সেই কৃষ্ণৰ নাম লুপ্ত কৰিবৰ বাবে কৃষ্ণ ভক্তসকলক বন্দী কৰি আনি উপযুক্ত শাস্তি মই কৰিছো বিধান। হয়, অকল সিমানেই নহয় ভাতৃ, যে জিভাৰে সিহঁতি কৃষ্ণৰ নাম কৰিব উচ্চাৰণ, এই জিভা তুমি কৰিবা চেদন। যি দুহাতে সিহঁতি কৃষ্ণক কৰিব অৰ্চন বন্দা, সেইটোও চক্ষু ভালি আনি শিয়াল কুকুৰক কৰাবা ভক্ষণ। আদেশ অবশ্যই পালন হব দাদা। বুজক জগতে, কৃষ্ণৰ নাম উচ্চাৰণ কৰিলে জীৱনলৈ আহিব পাৰে কিমান ভয়ংকৰ দুৰ্যোগ। লোকৰ মুখে শুনিছো, কৃষ্ণ হেনো জগতৰ ঈশ্বৰ। তুমি কোৱাচোন, কি পাৰ্থক্য আছে এই সাধাৰণ মনুষ্য আৰু সেই গোৱাল কৃষ্ণৰ মাজত? একো পাৰ্থক্য নাই দাদা। কৃষ্ণ হল তুচ্ছকাৰী ক্ষুদ্ৰ মানৱ, লাভ কৰিসি অল্প সন্মান এই পৃথিৱীৰ মূৰ্খ মানৱৰ পৰা। গৰ্বেৰে গৰ্বিত হৈ আৰোহণ কৰিছে কি অহংকাৰৰ উচ্চ চূড়াত। প্ৰলয় দাবানলে জ্বলিব অচিৰে, জ্বলিব চিতাৰ জুই দপ দপ কৰি। আৰু সেই অপূৰ্ব দৃশ্য দেখি দানৱৰ ক্ষুধাৰ্থে পিপাসক্ত দানৱ পদ্মা তৃপ্ত হৈ নৃত্য কৰক। জগতবাসী স্থিৰ হৈ চাবা, আমি দুয়ো ভাতৃ মিলি গাত কৰিম সেই ৰাখাল কৃষ্ণৰ জীৱন। আৰু তাৰ পাছত বিশ্বব্যাপী আতংকৰ কৰিম সূচনা। বিশ্বব্যাপী আতংকৰ কৰিম সূচনা। বিশ্বব্যাপী আতংকৰ কৰিম সূচনা। বিশ্বব্যাপী
আতঙ্কার করিমে